bukhonda jae aru bye bye bukhonda happy journey mondosa ahile aru aru etia ahi palu gari de ase bukhonda super excited moi ame qatar raksabo goyesu so tahiba amar messi ronaldo so ahibo rate so ea sao bukhonda pura hokole photo mari ase pura hero aru ekdom বহুত বেছি ভাল লাগিছে কারণ সপোন এটা আছে মই ফিফা ফুটবল ওয়ার্ল্ড কাপ সাব সোয়ার বহুত আগৰ পৰা মই ফিফা ওয়ার্ল্ড কাপ সাব 2002 তে হেই তে দিয়া পাৰে সাব আছে আৰু সদায় এটা ইচ্ছা আছিল জিম হ্যালো এভরিওয়ান কি খবৰ আপোনালোকৰ হাকৰ হকৰে খবৰ ভাল আৰু মই মঞ্জুস্না পুনৰ আপোনালোকক স্বাগতম জনাইছো মোৰ নতুন ভিডিঅ' এটা লৈ আৰু আজি এটা স্পেশাল ভিডিঅ' আৰু মই আছো এই বান্দৰটোৰ ঘৰত দেখিছেনে এই পিছফালে সোমাই গল এই বান্দৰটোৰ ঘৰত আছো মানে বিৰাজৰ ঘৰত আছো আছো মানে আহিছো জাস্ট আৰু ইতিয়া যাম ভূখণ্ডাৰ লগত ক'ৰবাত যাম ক'ত যাম গোটেইখিনি আপোনালোকে গম পাই থাকিব ভিডিঅ'টোৰ লগে লগে আৰু জাষ্ট ইয়াতে আহি পাইছোঁ মাত্ৰ ৰাতিপুৱাই আৰু ইতিয়া যাম আৰু ভূখণ্ডাৰ লগত একেলগে সেয়ে আৰু গতিকে ব'লক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ কৈ আছোঁ ভূখণ্ডাৰ তাত যিহেতু তাৰ পৰা আমি যাম আৰু ক'ত যাব কুকুৰটো আছে মোৰ লগত এয়া এই ভূখণ্ডাই যাব এই নলবাৰী ৰাস চাব আৰু তাৰ কাৰণে যাব এতিয়া এয়াৰপৰ্টত এয়াৰপৰ্টত যাম আমি নলবাৰী ৰাসত জব কৰিবৰ কাৰণে সুপার এক্সাইটেড মই আমি কাতারো রাখ চাব গৈ আছো সো তাহিব আমার মেসি রোনাল্ডো সো আহিব তাতে সো রাখ চাব গৈ আছো ইয়াতে রাখ লীলা করিব স্টেডিয়ামত ধুনিয়া কই সো সুপার এক্সাইটেড হৈ আছো এটা গৈ আছো গুহাটি পুরা দিল্লি দিল্লি পুরা কাতার আৰু লগত আছে জনৈনন্দা একদম বঢ়িয়া ভূখণ্ড আৰু মই গৈ আছো লগতে তোমালোকে আমাক খাব গৈ আছা বহুত বেছি ভাল লাগিছে আমিও গৈ আছো কি মানে এয়াৰপৰ্টলৈকে গৈ আছা একেলগে ৰাখ চাব গৈ আছো একেলগে গৈ ৰাখ চাব কাৰণে আৰু এই কুত্তাটো আছে লগত চবতে থাকে আৰু চিপকি চিপকি থাকে বহুত বেছি ভাল লাগিছে কাৰণ সপোন এটা আছিলে মোৰ ফিফা ফুটবল ৱৰ্ল্ড কাপ চাব চোৱাৰ বহুত আগৰ পৰা মই ফিফা ৱৰ্ল্ড কাপ চাওঁ 2002 তে সেই তেতিয়াৰ পৰাই চাব আছে আৰু সদায় এটা ইচ্ছা আছিল ড্ৰিম আছিল কিন্তু ভবা নাছিলোঁ যাব পাৰিম বুলি কিন্তু প্ৰথমবাৰৰ কাৰণে যাব গৈ আছোঁ সপোন এটা পূৰা হ'ব গৈ আছে আৰু বিশেষকৈ আমাৰ এছিয়া মহাদেশত হৈছে কাটাৰত হ'ব গৈ আছে চব বহুত আগৰ পৰা প্লেনিং আছিলে বহুত আগৰ পৰা প্লেনিং কৰি ক'ত থাকিম কি কৰিম টিকেট চিকেট কাটি ফুল ৰেডি হৈ আছে এতিয়া এতিয়া দেৱত্তম অসম আপোনালোকে ভিডিঅ' চাই থাকে ডক্টৰ দীপম বৰ্মন দেৱত্তম অসম বুলি সকলোৱে জানে চ' দীপম দাৰ তাতে আজি থাকিম দীপম দাই ইনভাইটেশ্যন দিছে চ' অহাকালি তাৰ পৰা যাম একদম দোহা তেতিয়া ফুটবল জ্বৰ চাৰে হলে ফুটবল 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 তাৰমানে বেলেগ এটা গৈ ভাল লাগিব আহি পালো আৰু এয়াৰপৰ্ট জাষ্ট আৰু এতিয়া ভূখণ্ডা যাব আৰু ফাৰ্ষ্ট দিল্লীলৈ যাব আপোনালোকক জনাইছে তাৰপিছত যাব একদম কাটাৰ যাব তাৰপাছত চ' এয়া আৰু এয়াৰপৰ্ট আহি পালো এয়া ভূখণ্ডা পুৰা আৰু এতিয়া যাবই আৰু বাই বাই দিব হ'ল পুৰা একেবাৰে যাব হ'ব আৰু এতিয়া আৰু খুব ভাল ভাল কণ্টেণ্ট আপোনালোকে লাভ কৰিব ৰোনাল্ডো মেছিক দেখাব চেষ্টা কৰিম যদি লাভ থাকে হ'লে দেখি যাব পাৰোঁ বা দেখাই দিব পাৰোঁ ৰোনাল্ডো বা মেছিক মোৰো ড্ৰিম আছে চাব আৰু ভাল ভাল কোৱালিটি কণ্টেণ্ট আপোনালোকে চাব পাৰিব দোহাৰ পৰা কাটাৰৰ পৰা আৰু কিবা লৈ আহিম দিয়া এয়া চাওক ভূখণ্ডাক পুৰা সকলোৱে ফটো মাৰি আছে পুৰা হিৰো আৰু একদম মোৰ লগত এয়া অফলাইন আছে তাইও আহি পাইছে ইয়াতে ওচৰত থাকা ন মোৰ ইয়াতে ঘৰ বিজয়নগৰত মানে 15 মিনিটমানৰ ৰাস্তা আৰু তাইক আজি প্ৰথমবাৰ লগ পাইছোঁ ভাল লাগিছে মোক যেনেকৈ মৰম দিছে তাইকো মৰম দিয়ক আৰু ভূখণ্ডাক বিদায় দি আছোঁ আৰু ধুনীয়া ধুনীয়া ভিডিঅ' আহিব ভূখণ্ডাৰ আমি ৱেইটিং কৰি আছোঁ আৰু পুৰা আৰু ভূখণ্ডা কিবা আনিব ন আমাৰ কাৰণে আনিব ইয়েছ বহুত এক্সাইটেড হৈ আছোঁ আৰু ভূখণ্ডাই কি লৈ আহে চাবৰ কাৰণে তাইৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব ভূখণ্ডা যায় আৰু বাই বাই ভূখণ্ডা ভাল লাগিলে মনটো আহিলে আৰু 24 খেলখন চাব সকলোৱে
Switzerland versus Cameroon. Hari itu mau ke Khawa Barat, kamu sama sama lalu lagi. Aku wait, pura pura ya suara aku nak Khawa Barat. Karena aku nak bos tuan ibu loh, itu kan wait. Happy journey, Bukanda. Thank you, thank you. Video to subscribe, like, share, channel to subscribe, kurang baik-baik, apa-apa, bye-bye.